আজি ৰাতিপুৱাৰ ব্ৰেকফাষ্টত আছিলে ইয়াৰ চিম্পল কেক আৰু লগতে লাল চাহ। মোৰ এই ভাগিনজনীক দিয়া হ'ল লাল চাহ কাপ। মোৰ আৰু এইকেইদিন সদায় মিক্স চব্জিয়ে খোৱা হৈছে, তাকে ইয়াৰ যোগাৰ কৰিছোঁ। নিময়ে বনোৱা বাৰীখনত আৰু একদম সৰু বাৰী এখন মোৰ ৰুমৰ পিছফালে আছে, তো তাতে ইমান ধুনীয়াকৈ লহ পহকৈ বাঢ়িছে মচন্দৰিবোৰ। ছিঙিবলৈ বেয়া লাগে জানেনে, তথাপিও চাটনি খাবলৈ অলপ ছিঙিছোঁ আৰু। তাৰপিছত এয়া মোক বয়ে দিয়া কেইটামান কণবিলাহী লৈ লৈছোঁ আৰু জলকীয়া মই একেলগে গেছত পুৰি ল'ম আৰু। এয়া প্ৰায় পূৰা হৈ গৈছে, তাৰপিছত এয়া মই একেলগে মচন্দৰি আৰু কণবিলাহী লৈ লৈছোঁ, পিচি ল'ম আৰু। লগতে আদা নহৰু কেইডকলমান দিছোঁ আৰু নিমখ। তো এয়া মোৰ মচন্দৰি আৰু কণবিলাহীৰ চাটনি হৈ গ'ল, সঁচাকৈ খাবলৈ বহুতেই সোৱাদ হয়। নমস্কাৰ বন্ধুসকল, মোৰ বিষ্ময় চেনেলটোৰ অন্য এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। সেয়া আৰু ৰাতিপুৱাটো সেনেকৈ চাহ তাহ কিবাকিবি খালোঁ, তাৰপিছত আৰু এতিয়া সেই দুপৰীয়াৰ ভাত সাজ হৈ গ'ল বাৰু। আপোনালোকক দেখাই আছিলোঁ অলপ অলপকৈ বনাই থকা, সেয়া বিলাহী মানে কণবিলাহী আৰু মচন্দৰি এনেকুৱা চাটনি আৰু ইফালে মাছ ফ্ৰাই আৰু এই মিক্স চব্জি। মানে এই চাটনিকণ আৰু খাবলৈ খুবেই টেষ্টি হয়, এইবোৰ মানে ভাল পাইছে হয় নাই, খালি অলপ জ্বলা পাইছে তাই। তাকে এনেকুৱা বনাই খাব পাৰে আপোনালোকে, মানে খাবলৈ খুবেই ভাল লাগে। টেষ্টটো মানে পুৰি পেলাই দিয়া যায় যে কণবিলাহী, তো টেষ্টটো বহুত ধুনীয়া উঠে আৰু। সেয়া আৰু ভাতকেইটা খাই লওঁ, আমাৰ এওঁ নাই বাৰু অফিচলৈ গৈছে, তো ইভিনিংমান আহি যাব আৰু। তাকে বৰমাহঁতৰ তালেও মানে কি আৰু এক মানে এক আৰু আলহীগৰাকীক এনেই ইভিনিং চাহ খোৱাকৈ মাতিছে, তো তালেও যাম ইভিনিং, আপোনালোকক দেখাম বাৰু। ফুচকা খাবলৈ গৈ আছোঁ দেই, তাৰপিছত আহি পেলাই মানে হেৰি হৰ যাম, আছামীহঁতৰ হৰ যাম আৰু। অলপ বজাৰো আছে, বজাৰো কৰোঁগৈ আৰু। অলপ বজাৰ চজাৰ কৰিলোঁ, আহিলোঁ আৰু, ফুচকাও খালোঁ, মানুহ আছিলে কাৰণে বহুত মই ভিডিঅ' নকৰিলোঁ আৰু। তো এতিয়া আমি গৈ আছোঁ সুমিহঁতৰ ঘৰলৈ আৰু। আমি বৰমাৰ ঘৰত আহি পালোঁ, তাৰপিছত এইয়া জিগি মুনু প্ৰথম ওলাইছে ন। জিগি জিগি কি খোৱাবা আজি আমাক কোৱা। বৰমা আৰু সুমি ব্যস্ত, আহিব বাৰু আপোনালোকক দেখাই আছোঁ ন। জিগি জিগিয়ে আমাক নতুন চেণ্ডেল দেখাব, জিগি নহয় তুমি নেদেখাবাচোন, তাই নিজে দেখাই দিব। জিগি কোনযোৰ নতুন চেণ্ডেল দেখাই দিয়া, নতুন চেণ্ডেলযোৰ দেখাই দিয়া, তোমাৰ চেণ্ডেলযোৰ দেখাই দিয়া, নহয় ঐ দেখাই দিয়া, অ এনেকে এনেকে দেখাই দিছে, হাতেদি দেখাই দিয়াচোন কোনযোৰ কোনযোৰ দেখাই দিয়া, জিগি দেখাইতো তাই আজি দেখাবলৈ আছিলে যে কোনযোৰ, অ ভৰিয়েদি দেখাই দিছে, গম পাইছো গম পাইছো, তাই ভাল পাইছে। পলটো লৈ আহা, পলটো লৈ আহা, পলটো লৈ আহা, উৰি গ'ল, অমলেট, কালাকন, লাল চাহ আৰু খলা চাপৰি পিঠা, কি টেষ্টি। অ সৰু খাই ভাল লাগিছে নাই, ভাল লাগিছে। এই সুমি বৰ ধুনীয়া বনাইছা দেই, মজা বনাইছা দাদা, নাখায় আমি খাওঁ, মই এইটো খাই ভাল পাওঁ, কিয় নাখায় দাদা? এই এইটো পিঠা সুমিয়ে বহুত চফ্ট চফ্ট বনায় দেই, মানে মই জবৰদস্তি বনাবলৈ দি থাকোঁ। হা আৰু দিবা, মোক দিবা আৰু, এইটো মানে সুমি ইমানেই ধুনীয়া কোমল বনায় নহয়, খাই বহুত ভাল লাগে, কোৱা দাদা। মই বনালে কি হয় কোৱাচোন, এইটো পিঠাটো মই ভালকৈ বনাব নাজানো ন বৰমা, এইটো পিঠা মই ভালকৈ বনাব নাজানো, সুমিয়ে ধুনীয়া বনায়, ইমান কোমল হৈছে। মোৰ 3 নম্বৰৰ পিঠা দেই, মই খালো 3খন পিঠা, এই খালে 2খন, মিময়ে খালে 2খন, সুমি ভাগৰ আনিছে, সেই এতিয়া বৰমায়েও খাই আছে আধা আধা কৰে অলপ অলপ, কিন্তু মই মানে 3খন খাইছোঁ, ইমানেই ভাল লাগিছে, ইমান চফ্ট, কি চা হালকা ফুলকা পৰি গ'ল টোপ এটা, খাওঁ আৰু, খায়ে থাকিম আৰু আজি, হে
ইমান ধুনীয়া কোমল কোমল বনাই আছে তুমি খাই আছো আৰু ধুনীয়া পিঠা বনালা দেই যাওঁ দেই জিগি বাই বাই যাবা তুমি আমাৰ হ'লে বলা বলা বৰমা আহিছো ইমান ধুনীয়া পিঠা খোৱালে তিনিখন কৈ খালো তুমিয়ে বনাইছে এই শিকাই দিবা অমুকো দেই চলো জিগি চাহটা খাইছো তুমি ঘৰৰ পৰা আহিলো তাৰপিছত আমাৰ ৰুমলে বৰ্তমান কোন আহিছে মই আপোনালোক দেখাম আৰু কিহৰ কাৰণে আহিছে সেইটো ৰূপম এয়া ৰূপম আহিছে আৰু ৰূপমে এয়া ৰাইমছ মাতি আছে আৰু এতিয়া ৰূপমে ধুনীয়াকৈ এটা ৰাইমছ মাতি শুনাব ন এটা নহয় মানে সি বেচাৰাটো মুখস্থ কৰি আছে কোনলৈকে হ'ল তাৰ মুখস্থ এইটোলৈকে হ'ল কেইশাৰী বাৰু চাৰিশাৰী অ চাৰিশাৰী হ'ল দিয়া এতিয়া তুমি মাতি শুনা চাৰিশাৰী ধুনীয়াকৈ বহি পেলাই অ দিয়া মাতা দিয়া পাৰিছে ইচেকে ফুৰ্তি হ'ব ইমান ফুৰ্তি কৰিব নালাগে আকৌ দুটা লাইন আছে মুখস্থ কৰিব আজি হ'ব নহয় ন সেই দুটা লাইনো মুখস্থ হৈ যাব ন ইয়ালৈকে মই পাৰিলে ইয়ালৈকে পঢ়াবা অঁ এই শাৰী পাৰিলে তোমাক এই শাৰী পঢ়াম তাৰপিছত তোমাক মই পুৰস্কাৰ দিম খাবলৈ দিয়া পঢ়া দেই মুখস্থ কৰা আৰু আমাৰ টিউচন বাইদেউ হৈছে এইফালে এইখিনিকো উল্টাকে দম দিয়ে উল্টাকে যাৰ যি মন যায় সেইটোহে নিজে কৰি পঢ়াব খোজে এই তাৰপিছত সি পঢ়ে বেলেগ দিয়া তলৰ লাইনটো পঢ়া আকৌ দিয়া এই মাহীয়ে পঢ়াই দিব এতিয়া দেই দিয়া অঁ এতিয়া পঢ়াই দিব নহয় এয়া মাহীয়ে পঢ়াই দিব দিয়াচোন দিয়া কোৱা দিয়া আঙুলটো দিয়া আঙুলটো দিয়া ক'ত এতিয়া এই মুখস্থ কৰাই দিলে বা হৈ গ'ল দেখোন বা বা ইমান চোকা বা দিয়া দিয়া এয়া খাই লোৱা দিয়া দিয়া ডিঙি শুকাই গৈছে তাৰপিছত আৰু মুখস্থ কৰিব নকৰা কৰিবা দিয়া যদিহে মুখস্থ নকৰা তোমাৰ পেটৰ প্ৰায়খিনি মই আকৌ উলিয়াম কিন্তু তাৰপিছত এইফালে এইকেইটা কাজিয়া লাগিছে এই এইটোৱে ৰিমট ইউ ইয়াকো লাগে মানে পঢ়া খতম হয়নে তাৰপিছত ভাত খাম দুইটাই কাজিয়া লাগিছে ৰিমটৰ লতি বিচাবলৈ এয়া কি চাব অকল ট্ৰেইন ট্ৰেইনকেইটা চাব আৰু কাম নাই মানুহে চাব নোৱাৰি তাৰপিছতে আমাৰ এওঁ কি বনাইছে বোলে বা এয়া মজা পৰ্ক ড্ৰাই ফ্ৰাই বনাইছে ঘৰত কিমান পিঠা খালা তিনিটা নাই খোৱা মই তিনিটা খাইছো দুটা খালা দুটা খাই পেলাই দুটা খাই পেলাই আকৌ গাহৰি খাবা কিমান ৰাক্ষ তুমি এইকেইটা কাজিয়া লগা হ'ল নে নাই চাওঁ হ'ল লগালা নাই কি কৈছা কোৱাচোন কি কৈছা অডিঅ' অডিঅ' মাৰিছা স্পৰ্ট গেম দিয়াচোন ওলোৱা কি স্পৰ্ট গেম নাই দেখোন তোমাৰ স্পীকাৰ লোৱাই নে ফালটু ই ষ্টাৰ ৰাধা আহিছে ইষ্টাৰ ৰাধা অঁ সেয়া বঢ়িয়া ৰাধা কৃষ্ণ লাগিছে প্লে কৰি দিয়া ৰাধা কৃষ্ণ নহ'লে কি ক'ম ৰাতিৰ খানা একদম পৰ্ক ড্ৰাই ফ্ৰাইৰ পৰা পিঁয়াজ লৈছোঁ আৰু এইফালে মিক্স চব্জি আছে বাৰু এইবোৰে খাবলৈ আৰম্ভ কৰিছে সৰুৱে পৰ্ক খাইছে আকৌ দেই তাই তেল বেয়া পায় কঠোৱা মাংস মই লৈছোঁ গোটেই তেল এইগৰাকী ঐ টিভিৰ ধান্দা এইগৰাকী কেনেকৈ সৰু সৰু টুকুৰা কৰি দিব লগা হৈছে তাত নাই ৰূপমৰ লগত পিঁয়াজ পিচ তেল আৰু গৰম গৰম ভাত মানে খলা চাপৰি পিঠা খাই আহি আমি আকৌ গাহৰি মাংস দি ভাত খাইছোঁ আৰু